everyone, welcome to back my YouTube channel. Competitive Study YouTube channel লৈ আপোনাক স্বাগতম জনাইছো। যোৱা ইংৰাজী 21 আগষ্টৰ তাৰিখে অনুষ্ঠিত হোৱা আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2020 কিছে গ্ৰেড 4 কিছে মৰ্নিং বেছিছত দিয়া জিকে অৰ্ডাৰ কিছে সাধাৰণ জ্ঞানৰ কেইটামান কিছে প্ৰশ্নৰ উত্তৰ আপোনালোকৰ কিছে আগবঢ়াইছো। আৰু যিসকল কিছে মোৰ ইউটিউব চেনেললৈ কিছে প্ৰথমে আহিছে প্লিজ সাবস্ক্রাইব কৰি দিব আৰু লাইক কৰি দিব আৰু কমেন্ট কৰি জনাব যে ভিডিঅ'টো চাই কেনে লাগিলে আৰু বন্ধু বান্ধৱীকে কিছে সকলোকে কিছে শ্বেয়াৰ কৰি দিব। ধন্যবাদ। তেন্তে পলম নকৰি মোৰ এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। প্ৰথম প্ৰশ্ন ফুগট আসাম বাইভাট এৱাৰ্ড 2022 ইয়াৰ শুদ্ধ আনচাৰ আছিলে চেয়াৰমেন ৰতন নাৱেল টাটা। ছেকেণ্ড কুৱেশ্যন হু ৱাজ দ্য ছেকেণ্ড CM অফ আসাম অৰ্থাৎ কি হৈছে অসমৰ কি হৈছে তৃতীয় কি হৈছে মুখ্যমন্ত্ৰীৰ নাম কোন আছিল বিষ্ণুৰাম মেধি। তৃতীয় কুৱেশ্যন ইন হুৱেজ আসামিজ মেগাজিন ৱাজ দ্য ষ্টেট ছং অফ আসাম অমুৰ আপোনাৰ দেশ ফাৰ্ষ্ট পাব্লিচেজ অমু আপোনাৰ দেশখন কি হৈছে কোনখন কি হৈছে উপন্যাস মেগাজিনত কি হৈছে প্ৰকাশ পাইছিলে বা সেই আলোচনীখনত আৰু 1909 চনত। চাৰি নম্বৰ কুৱেশ্যন হোৱাট ইজ বাংলাদেশ কাৰেঞ্চি অৰ্থাৎ কি হৈছে বাংলাদেশৰ কাৰেঞ্চি অৰ্থাৎ কি হৈছে এইটো কি আছিলে আঞ্জাৰটো হৈছে ঢাকা। ফাৰ্ষ্ট নম্বৰ কুৱেশ্যন ভিক্টৰিয়া মেমৰিয়েল কি হৈছে মিউজিয়াম ইজ লোকেটেড ইন হুইচ চিটি ভিক্টৰিয়া মেমৰিয়েল মিউজিয়ামখন ক'ত কি হৈছে কোনখন কি হৈছে চিটিত কি হৈছে অৱস্থিত বুলি কৈছে সেইখন হৈছে আঞ্জাৰ আছিল কলকাতা। কেপিটেল অফ কি হৈছে জিম্বাও আৰু তাৰ কি হৈছে কেপিটেল অফ জিম্বাও হৈছে হাৰাও। সাত নম্বৰ কুৱেশ্যন 8 May ইজ চেলিব্ৰেটেড এজ অৰ্থাৎ কি হৈছে 8 May তাকে কি হৈছে পালন কৰা হয় মাডাৰ্ছ ডে হিচাপে। আঠ নম্বৰ কুৱেশ্যন কেপিটেল অফ কি হৈছে থাইলেণ্ডৰ অৰ্থাৎ কি হৈছে কেপিটেল অফ থাইলেণ্ডৰ থাইলেণ্ডৰ কি হৈছে কেপিটেল কি আছিলে সেইটো বেংকক। নেক্সট কুৱেশ্যন হুৱেৰ ইজ নৰেন্দ্ৰ মোদী ষ্টেডিয়াম ইজ চিটুৱেটেড অৰ্থাৎ কি হৈছে নৰেন্দ্ৰ মোদী কি হৈছে ষ্টেডিয়াম কি হৈছে ইজ চিটুৱেটেড ক'ত পাইছিলে গুজৰাটৰ কি হৈছে আহমেদাবাদত। দহ নম্বৰ কুৱেশ্যন MPLAD আঁচনিত LADৰ ফুল নেমটো কি অৰ্থাৎ কি হৈছে ফুল নেমটো হৈছে অৰ্থাৎ কি হৈছে লোকেল এৰিয়া ডেভেলপমেণ্ট। কুৱেশ্যন নম্বৰ 11 কালাৰ টিভি চাৰ্ভিচ ষ্টাৰ ইন ইণ্ডিয়া কালাৰ টিভি কি হৈছে টিভি চাৰ্ভিচটো কেতিয়া ইণ্ডিয়াত কেতিয়াৰ পৰা কি হৈছে আৰম্ভ হৈছিল সেইটো শুদ্ধ আনচাৰ আছিলে 1982। কুৱেশ্যন নম্বৰ 12 ইন হুইচ আৰ্টিকল ইজ দ্য কি হৈছে ৰাইট টু এডুকেশ্যন RTE ফ্ৰীডম কোনটো কি হৈছে এমেণ্ডমেণ্ট কি আছিলে হৈছে আৰ্টিকল নম্বৰ কিমানৰ আছিলে আৰ্টিকল 21A। তেৰ নম্বৰ প্ৰশ্নটো আছিলে কোনটো আন্দোলনত কনকলতা বৰুৱাৰ মৃত্যু হৈছিল অৰ্থাৎ কি হৈছে কোনটো আন্দোলনত কি হৈছে মৃত্যু হৈছিল সেইটো আমি জানোৱে ভাৰত ত্যাগ আন্দোলনত। কুৱেশ্যন নম্বৰ 14 কিমান আছিলে হীমা দাস টি খেলৰ লগত জড়িত অৰ্থাৎ কি হৈছে ড্ৰিং এক্সপ্ৰেছ হীমা দাস টি খেলৰ লগত জড়িত আছিলে দৌৰৰ লগত ইণ্ডিয়ান স্পিনাৰ। কুৱেশ্যন নম্বৰ 15 ইয়াত কি ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহটোৰ নাম কি আছিলে অৰ্থাৎ কি ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহটোৰ নাম কি আছিলে সেইটো আমদৰ্শ। কুৱেশ্যন নম্বৰ 16 কি আছিলে UAEৰ দ্য আৰবৰ কি হৈছে মুদ্ৰাৰ নাম কি অৰ্থাৎ কি হৈছে দিৰহান না আৰবৰ নাম হৈছে দিৰহান। কুৱেশ্যন নম্বৰ 17 কি আছিলে কুৱেশ্যন নম্বৰ 17 কৈছে যে 4 May পালন কৰা হয় অৰ্থাৎ কি হৈছে 4 May কি দিৱস হিচাপে পালন কৰে কি দিৱস পালন কৰা হয় অৰ্থাৎ কি হৈছে ইণ্টাৰনেশ্যনেল কি হৈছে ফায়াৰ ফাইটাৰ্ছ ডে হিচাপে পালন কৰে। কুৱেশ্যন নম্বৰ 18 আছে কি অসম ৰাজ্যিক সংগ্ৰহালয় ক'ত অৱস্থিত অসম ৰাজ্যিক সংগ্ৰহালয় ক'ত অৱস্থিত সেইটো আছিলে গুৱাহাটীত অৱস্থিত আছিলে শুদ্ধ আনচাৰ। অৰ্থাৎ কিছে এই ভিডিঅ'টো কিছে লাষ্ট 19 নম্বৰ প্ৰশ্নটো কিছে শেষৰটো প্ৰশ্ন হৈছে
last king of Assam na ahomor khekh rajanor naam kon asile eto uttor answer asile purandor singh aha korisu ajir ei video tu apuni sai bhal pale aro grade 4 ot oha ei ki se sadharon gyanor prashno 19 tar bitot apuni kiman hudro koribo parile comment ot janabo boli ragisu video tu swar babe